হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোক সকলোৰে? চাগে ভালে। আজিৰ দিনটো সকলোৰে ভাল হ'বই, কাৰণ তো আজি সকলোৰে ঘৰে ঘৰে আৰু নিজৰ নিজৰ মানে সকলোৱে মানে ফূৰ্তি কৰি আছে ঘৰত, কাৰণ আজিতো ৰাম মন্দিৰৰ উদঘাটন হ'ব। সেইটো কাৰণে আমিও আমি বাইহঁতৰ ঘৰৰ সন্মুখত আৰু বাইহঁতৰ সন্মুখৰ যিমানখিনি মানুহ আছে লগ হৈ মানে আজি তেনেকৈ খিচিৰি লাবৰা টক এইবিলাক মানে সকলোৱে মানে লগ হৈ মানে আজি খানা খাম আৰু ৰাম মন্দিৰৰ কাৰণে সকলোকে মানে খাবৰ কাৰণে মাতিছোঁ। আৰু ইয়াত দেখিছে কি ধুনীয়াকৈ খিচিৰি হৈ গ'ল আৰু মানে জয় শ্ৰীৰাম আৰু সকলোৰে যেন ঘৰে ঘৰে তো এনেকুৱা ফূৰ্তি চলিয়ে আছে, ভালো লাগিব। আৰু দেখিছে এতিয়া খিচিৰি খাবৰ কাৰণে মানে গোটেইবিলাকক বহাই দিছোঁ, বাচ্চাত আমি ময়ো বহিছোঁ লগতে। আৰু ভিডিঅ'টো চালে আপোনালোকৰ নিশ্চয় ভাল লাগিব আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিও বহুত ভাল লাগিল। আৰু ইপিনে খোৱা লোৱা হোৱাৰ পিছত কাম বন চুচাৰ কৰি হেনে আহিছোঁ ঘৰত। আৰু ঘৰত এতিয়া সন্ধিয়া মানে ৰেডি কৰি আছোঁ, কাৰণ সন্ধিয়া সকলোৰে ঘৰতো চাকি জ্বলাই আছে। আৰু আমাৰ ঘৰতো এতিয়া ৰেডি কৰি লৈছোঁ চাকিখিনি চাৰিওফালে দিবৰ কাৰণে। এতিয়া দেখিছে লৈছোঁ মই, ৱালে ৱালে দিম আৰু বহুত ভাল লাগিব, মানে একদম উজ্জ্বল হ'ব। আজিৰ দিনত হৈছে সেইটো কাৰণে বহুত ভাল লাগিব ৰাম মন্দিৰ। আৰু দেউতা